নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আধাৰ কাৰ্ডৰ বাবে অসমত আহি গ'ল নতুন নিয়ম। NRCৰ বাবে আবেদন নকৰিলে নাপাব আধাৰ কাৰ্ড। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ দিনটোত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। লগতে PM কিষাণৰ হিতাধিকাৰীৰ বাবে এটা ভাল খবৰ। PM কিষাণৰ 18তম কিস্তি কেতিয়া সোমাব আপোনাৰ বেংক একাউণ্টত, আজি তাৰিখ ঘোষণা কৰিছে চৰকাৰৰ তৰফৰ পৰা। লগতে গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। লগতে ৰেচন কাৰ্ডৰ নতুন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব। আপোনাৰ কি কি নথি পত্ৰ লাগিব ৰেচন কাৰ্ড আবেদন কৰাৰ সময়ত সম্পূৰ্ণকৈ জানিব পাৰিব। আজিৰ আমাৰ প্ৰথমটো খবৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এটা ডাঙৰ খবৰ। আধাৰ কাৰ্ডৰ বাবে অসমত আহি গ'ল নতুন নিয়ম। NRCৰ বাবে আবেদন নকৰিলে নাপাব আপুনি আধাৰ কাৰ্ড। নতুন নিয়ম সলনি হ'ব, মাজত মাত্ৰ কেইবাটামান দিন আছে। অতি শীঘ্ৰে বনাই লওক আপোনাৰ আধাৰ কাৰ্ডটো। আধাৰ কাৰ্ডক লৈ ৰাজ্যত আহি গ'ল নতুন নিয়ম। NRCত আবেদন নকৰা লোকে নাপাব আধাৰ কাৰ্ডৰ সুবিধা। 2014 চনত যদি NRCৰ বাবে আবেদন কৰা নাই তেন্তে আপুনি নাপাব আধাৰ কাৰ্ড। অসমৰ কেইবাখনো জিলাত জনসংখ্যাতকৈ অধিক আধাৰ কাৰ্ড পোৱা গৈছে। ধুবুৰী, গোৱালপাৰা জিলাত বৃদ্ধি পাইছে এই সমস্যা। একাংশ সন্দেহযুক্ত লোকে লাভ কৰিছে আধাৰ কাৰ্ড। আগন্তুক 10 দিনৰ ভিতৰত ৰাজ্যত আহিব নতুন নিয়ম। 1 অক্টোবৰৰ পৰা অসমত আধাৰ পোৱাটো জটিল হৈ পৰিব। বিদেশীয়ে যাতে অসমৰ আধাৰ ল'ব নোৱাৰে তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে। অৱশ্য NRCত নাম নথকা 9,55,000 লোকে পাব আধাৰ কাৰ্ড। এইসকল বাদ দি নতুনকৈ আধাৰ আবেদন এতিয়া জটিল হৈ পৰিব ৰাজ্যত। চাহ বাগিচাৰ লোকৰ বাবে প্ৰযোজ্য হ'ব এই নিয়ম। বৰপেটাত 103% পাইছে আধাৰ কাৰ্ড। ধুবুৰীতো 103% পাইছে আধাৰ কাৰ্ড। মৰিগাঁৱত 101% পাইছে আধাৰ কাৰ্ড। নগাঁৱতো 101% পাইছে আধাৰ কাৰ্ড। NRCত আবেদন কৰাৰ নম্বৰ দিলেহে এতিয়া আপুনি পাব আধাৰ কাৰ্ড। যদি নতুনকৈ আপুনি এতিয়া আধাৰ কাৰ্ড বনাবলৈ যায় তেনে ক্ষেত্ৰত আপোনাৰ NRCত নাম থাকিলেহে লাভ কৰি আপুনি আধাৰ কাৰ্ড, নহ'লে আপুনি নাপাব আধাৰ কাৰ্ডৰ সুবিধা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন ডাঙৰ মন্তব্য কৰিছে। তাৰপিছত অসমবাসী ৰাজক জনাইছে আমাৰ পৰৱৰ্তীটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। দেশৰ কোটি কোটি কৃষকৰ বাবে এটা ডাঙৰ খবৰ। দুৰ্গা পূজাৰ সময়তে লাভ কৰিব PM কিষাণৰ 18নম্বৰ কিস্তিৰ ধনৰাশি। এই মুহূৰ্তত অসমবাসী ৰাজক জনাইছে এটা ভাল খবৰ, কিয়নো PM কিষাণৰ প্ৰত্যেকজন হিতাধিকাৰী বেংক একাউণ্টত PM কিষাণৰ 18নম্বৰ কিস্তিৰ টকা কেতিয়া সোমাব আপোনাৰ বেংক একাউণ্টত। লগতে কোনে কোনে PM কিষাণৰ 18তম কিস্তি নাপাব সম্পূৰ্ণকৈ জানি লওক, কিয়নো PM কিষাণৰ 4,000 কোটি টকা সোমোৱাৰ সম্ভাৱনা আছে। PM কিষাণ সন্মান নিধিৰ 18নং কিস্তিক লৈ শীঘ্ৰেই আহিব এটা ভাল খবৰ। অক্টোবৰ মাহত 18নং কিস্তি ধন সোমাব পাৰে কৃষকৰ একাউণ্টত। ইতিমধ্যে কৃষকৰ একাউণ্টত সোমাইছে 17নং কিস্তি ধনৰাশি। আপুনি 17নম্বৰ কিস্তিৰ টকাটো পাইছে নে নাই? যদি আপুনি 17নম্বৰ কিস্তিৰ টকাটো পোৱা নাই তেনে ক্ষেত্ৰত আপোনাৰ একাউণ্টত আপুনি 18নম্বৰ কিস্তি সোমোৱাৰ সময়ত লাভ কৰিব 4,000 কোটি টকা। হিতাধিকাৰীৰ একাউণ্টত পোনপটীয়াকৈ সোমাব এই ধনৰাশি। ধন মোকলাই দিয়াৰ পূৰ্বে আপডেট কৰক আপোনাৰ বেংক একাউণ্ট। যদি আপুনি 17নম্বৰ কিস্তিটো পোৱা নাই তেনে ক্ষেত্ৰত 18নম্বৰ কিস্তি পোৱাৰ আগতে আপোনাৰ একাউণ্টটো আপডেট কৰি লৈ লওক, নহ'লে আপুনি 18নম্বৰ কিস্তিও নাপাব। আৰু এই ধন পাবলৈ আপুনি কৰিব লাগিব এটা বিশেষ কাম, অন্যথা আপুনি নাপাব কৃষক সন্মান নিধিৰ ধনৰাশি। আগন্তুক কিস্তিৰ ধন পাবলৈ EKYC কৰাটো বাধ্যতামূলক। PM কিষাণৰ এপৰ জৰিয়তে কৰিব পাৰিব EKYC। অনলাইনতো আপুনি কৰিব পাৰিব EKYCৰ সকলো সমস্যা। CSC চেণ্টাৰত গৈও কৰিব পাৰিব আপুনি EKYC। EKYC সম্পন্ন কৰিবলৈ আহ্বান কৰিছে চৰকাৰে। তাৰপিছত অসমবাসী ৰাজক জনাইছে আমাৰ পৰৱৰ্তীটো খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। সাজুকৰ কেইকেইটা নথি পত্ৰ, কিয়নো 15 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব 20 লাখ নতুন ৰেচন কাৰ্ড আবেদন। ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকৰ বাবে আহি গ'ল এটা ভাল খবৰ। সকলো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। নতুনকৈ 20 লাখ পৰিয়ালক দিয়া হ'ব ৰেচন কাৰ্ডৰ সুবিধা। 15 ছেপ্টেম্বৰৰ পৰা আৰম্ভ হ'ব আবেদন প্ৰক্ৰিয়া। জিলাভিত্তিত বিতৰণ কৰা হ'ব এইসমূহ ৰেচন কাৰ্ড। ৰেচন কাৰ্ডৰ আবেদন কৰিবৰ বাবে বাধ্যতামূলক হ'ব আপোনাৰ আধাৰ কাৰ্ডখন। আবেদনৰ সময়ত সংলগ্ন কৰিব লাগিব আধাৰ কাৰ্ড। প্ৰপত্ৰ পূৰণৰ সময়ত আধাৰ কাৰ্ড, ভোটাৰ কাৰ্ড আদি গাঁঠি দিব লাগিব। সকলো নথি পত্ৰ জমা কৰি আবেদন কৰাৰ পিছতে আপুনি লাভ কৰিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ড লাভ নকৰা লাখ লাখ লোকৰ বাবে আহি গ'ল এটা ভাল খবৰ।
যদি আপনার ঘরত রেশন কার্ড নাই তেনে আপনার বাবে এটা গুরুত্বপূর্ণ খবর। লগতে যদি রেশন কার্ড আছে তেনে ক্ষেত্রে আপনি 15 সেপ্টেম্বরের পরা নতুনকে আবেদন করব পারিব অনদায় আসুনি। আপনি অনদায় আসুনি কেনকাকে আবেদন করব, কি কি নথিপত্র লাগবে, যদি আপনার ভিডিও লগে নিশ্চয় কমেন্ট করে জানাব, নেক্সট ভিডিও সম্পূর্ণ করে জানাই দিম। বন্ধু বান্ধব সকল, গোটে অসম তথা ভারতের বিভিন্ন প্রান্তর পরা যুগত হয়েছে কেবাটাও ডাঙর খবর। এনেবর খবর নিতে পাই থাকবে চ্যানেলটি সাবস্ক্রাইব করে ভিডিওটি লাইক করবলে নাপাহরিব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।